হ্যালো এভরিওয়ান, আজি মোৰ অন্য এটা ব্লগলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। মোৰ ব্লগবোৰ ইমান বেছিকৈ দিয়া হোৱা নাই, কাৰণ মেইনছ টি অহাৰ পিছত ইমান ৰেগুলাৰ মোৰ পঢ়া হোৱা নাই, গতিকেলৈ পঢ়া নাই যেতিয়া ব্লগবোৰ বনাব পৰা নাই মই, কাৰণ ষ্টাডি ব্লগ যিহেতু হয়। আৰু এয়া মই দিনটোৰ ষ্টাৰ্ট ব্ৰেডৰ সৈতে কৰিছোঁ, মানে ব্ৰেকফাষ্ট আজি ব্ৰেড আছিল ব্ৰেকফাষ্টত। তাৰপিছত কিছুমান ঘৰৰ কৰিবলগীয়া কাম আছিল আৰু এতিয়া দেখিছে মই ঘৰৰ মোচাত ব্যস্ত বাৰু। আৰু আপোনালোক যিসকলে এইবাৰ মেইনছ দি আহিছে তেওঁলোকৰ বাবে এটা প্ৰশ্ন, আপোনালোকে এইকেইটা দিনত কি কৰি আছে বাৰু? কিবা প্ৰিপেৰেশ্যন কৰি আছেনে, ক'ৰবাত ফুৰিব গৈছে নে ঘৰতে কাম বন কৰি আছে? আপোনালোকে মোক কমেণ্ট ছেকশ্যনত জনাব হা। আৰু এতিয়া মই মোৰ ঘৰ মোচা হৈ যোৱাৰ পিছত গা পা ধুই মোৰ অলপ চব্জি বনাব আছিলে, সেইখিনি বনাই লৈছোঁ, কাৰণ তাৰপিছতে মই, কাৰণ মোৰ দুপৰীয়া সাঁজটো খোৱা নাই, গতিকেলৈ দুপৰীয়া সাঁজটো খাবৰ বাবে অলপ যা যোগাৰ কৰিছোঁ ইয়াত। আৰু এয়া মোৰ ভাজিও হৈ গ'ল, মই দুপৰীয়া সাঁজ খাই ল'লোঁ। তাৰপিছত ভাবিলোঁ অলপ সময় শুয়ে লওঁ, যিহেতু এলেহুৱা মন, খাই উঠিতো নোহোৱাকৈ থাকিব নোৱাৰোঁ, শুই উঠি তাৰপিছত অলপ সময় পঢ়িম বুলি ভাবিলোঁ। আৰু শুবলৈ আহিছোঁ যেতিয়া ফোনটো অলপ সময় ইউজ কৰিমেই, আৰু সেইবাবে অলপ সময় ফোন ইউজ কৰি ধুনীয়া বতাহো মাৰি আছিলে, তাৰপিছত শুই গ'লোঁ মই। অলপ সময় শুম বুলি ভাবিছিলোঁ কিন্তু কেতিয়া বহুত সময় হৈ গ'ল গমেই নাপালোঁ। তাৰপিছত শুই উঠি নিজৰ শ্লটটো ষ্টাৰ্ট কৰিলোঁ, অলপ সময় পঢ়িছোঁ, বা বহুত বেছি হেভি নাই পঢ়া একো, জাষ্ট হেবিটটো যাতে ভাঙি নাযায় সেইবাবে অকণমান সময় পঢ়িলোঁ। আৰু ইয়াৰ মাজতে মই এটা আপোনালোকক আনচাৰ দিব আছে, আপোনালোক বহুতে মোক সুধি থাকে যে মই কোচিং লৈছিলোঁ নে নাই লোৱা। হয়, মই কোচিং লৈছিলোঁ। আৰু লগতে মই এইটোও কৈ দিব বিচাৰোঁ যে যদি আপোনালোক কোনোবা, মানে এতিয়া যিসকলে নতুনকৈ প্ৰিপেৰেশ্যন কৰিম বুলি ভাবিছে, তেওঁলোকে যদি কোচিং ল'ম বুলি ভাবিছে, আপোনালোকে প্লিজ কোচিং লোৱাৰ আগত নিজে অলপ পঢ়ি ল'ব বা অলপ নিজৰ ফালৰ পৰা হোমৱৰ্ক কৰি থ'ব, যাতে এইবুলি ভাবি নাযাব যে কোচিঙত যাম মই, মোক স্পুন ফিড কৰিব, মই সেইটো পঢ়িম আৰু মোৰ প্ৰিপেৰেশ্যন হৈ যাব, তেনেকুৱা নহয়। একচুৱেলি সেই ভুলটো মই কৰিছিলোঁ, মই ডাইৰেক্ট প্ৰিপেৰেশ্যনত ডাইভ কৰি দিছিলোঁ কোচিঙত, মানে সেইকাৰণে আপোনালোকে যাতে তেনেকুৱা সেইটো নকৰে। তাৰ মাজতে হয়তো কিছু সংখ্যক এনেকুৱাও থাকিব পাৰে যিসকলে কোচিং ল'ব পৰা নাই, তেওঁলোকো মই ভাবোঁ এতিয়া স্পেচিয়েলি লকডাউনৰ পিছত ইমান এইটো বস্তু দুখ কৰাৰ, মানে দুখ কৰিব নালাগে, কাৰণ আজিকালি ইউটিউবত বহুত বেছি কণ্টেণ্ট আছে, ভাল ভাল কণ্টেণ্ট আছে, গতিকেলৈ এটলিষ্ট প্ৰিলিমছলৈকেতো ভালকৈ পঢ়ি ল'ব পাৰি। বাৰু মোৰ ইয়াত উপদেশ পানী বহুত হৈ গ'ল, এতিয়া মই মোৰ নিজৰ ৰুটিনখনলৈ উভতি আহিছোঁ। শ্লটটো শেষ হোৱাৰ পিছতে অলপ সময় ইভিনিং ৱাকৰ কাৰণে ওলাই গ'লোঁ। তাৰপিছত বৰষুণ দিয়াৰ বাবে বেছি সময় ইভিনিং ৱাকত, মানে ইভিনিং ৱাক কৰিব নোৱাৰিলোঁ। তাৰপিছত উভতি আহি ফ্ৰেছ হৈ ভাবিলোঁ ভাতটো পাতি দিওঁ বুলি, ভাত পতাৰ পিছতে আহি মই মোৰ নিজৰ পঢ়া টেবুলত বহি ল'লোঁ। ইফালে মোৰ ভাতো হৈ থাকিব আৰু এয়া মই যিখিনি ইভিনিং ৱাক কৰিবলৈ যোৱাৰ আগতে পঢ়িবলৈ এৰি থৈ গৈছিলোঁ, মানে যিখিনি পঢ়িব বাকী আছিলে সেইখিনি আহি মই ইয়াত কণ্টিনিউ কৰিছোঁহি। আৰু এনেদৰে অকণমান সময় পঢ়াৰ পিছতে মই আকৌ পাকঘৰলৈ উঠি গ'লোঁ, কাৰণ মোৰ পাকঘৰত আকৌ কাম আছিলে। আৰু এতিয়া মই বনাব লৈছোঁ কঁঠালৰ ফ্ৰাই। যেতিয়া ঘৰত, মানে মই কঁঠাল খাই খুব বেয়া পাওঁ, ইভেন মই তাৰ গোন্ধটোও বেয়া পাওঁ, কিন্তু যেতিয়া কেঁচা কঁঠাল যেতিয়া এনেদৰে ফ্ৰাই কৰা হয় তেতিয়া খাই খুব ভাল পাওঁ। আপোনালোকেও ট্ৰাই কৰি চাব, ফ্ৰেঞ্চ ফ্ৰাইজতকৈতো মই ভালেই পাওঁ খাই। আৰু বতৰৰ ফল হয় যিহেতু খাব পাৰে, কিন্তু ফ্ৰাই কৰিলে অৱশ্যে ইয়াৰ গুণাগুণটো নাইকিয়া হৈ যায়, তথাপিও মুখৰ জুতি ল'ব পাৰে আপোনালোকে। তাৰপিছত এনেদৰে পাকঘৰৰ কাম বন কৰি মই আমাৰ ৰাতিৰ সাঁজটো খালোঁ। খোৱাৰ পিছত ভাবিছিলোঁ যে আহি পঢ়িম বুলি, কিন্তু মন নগ'ল, আৰু অলপ এলাহ লাগিল, ভাগৰ লাগিল। আৰু যিহেতু ইমান বেছি এতিয়া পঢ়াৰ প্ৰেছাৰ নাই, সেইকাৰণে ইমানো নিজকে আৰু পুছ নকৰিলোঁ, সেইবাবে ভাবিলোঁ যে ইমান এতিয়া আৰু নপঢ়োঁ। কিন্তু এটা কথা মই ডিচাইড কৰিছোঁ যে হোৱাৰ আগতে মই কোনো এখন ছেল্ফ হেল্প বুক পঢ়িম, বেছি পেজ নহ'লেও কম পেজ হ'লেও মই হোৱাৰ আগতে এটলিষ্ট 4-5খনমান পেজ হ'লেও পঢ়িম। আৰু এইখন হৈছে জেফ কেলাৰৰ এটিটিউড ইজ এভৰিথিং। আৰু বৰ্তমান মোৰ ওচৰত এনেকুৱা বুক এখনেই আছিলে, ভাবিলোঁ এখন যদিও এবাৰ মই পঢ়া হ'ল, তথাপিও ভাবিলোঁ যে এবাৰ পঢ়ি লওঁ, তাৰপিছত তেতিয়ালৈকে মই এখন বেলেগ বুক অৰ্ডাৰ কৰি ল'ব পাৰিম। আৰু আপোনালোকৰ মাজৰ যদি কোনোবাই এনেকুৱা ধৰণৰ বুক খুব
UPSC পঢ়ে তেওঁলোকে মোক কমেণ্ট ছেকশ্যনত ৰিকমেণ্ড কৰিব পাৰে এনেকুৱা ধৰণৰ বুক মই ট্ৰাই কৰিম সেইকেইখন বুক পঢ়াৰ আৰু মোৰো ইয়াত কেইখনমান পেজি কেইখনমান মানে কমকৈ হ'লেও পঢ়িম বুলি ভাবিছিলোঁ সেইকেইখন পঢ়া হৈ গ'ল ইয়াৰ পিছতে মই সকলোবোৰ সামৰি হুঁতৰি শুবলৈ গ'লোঁ আৰু এনেদৰে মোৰ আজি দিনটো পাৰ হ'ল ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ আকৌ লগ পাম আপোনালোকক গুড বাই